কেন্দ্ৰীয় কাৰাগাৰলৈ ঘূৰাই অনা হল কৰোণা আক্ৰান্ত কয়দীক। শনিবাৰে নিশা সোণাপুৰৰ কভিড কেয়াৰ চেণ্টাৰৰ পৰা উভতাই অনা হয় 42গৰাকীকৈ কয়দীক। কৰোণা আক্ৰান্ত হোৱাৰ পিছতে সোণাপুৰৰ ৰাণী লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানত ভৰ্তি কৰোৱা হৈছিল কয়দীসকলক, কিন্তু কভিড কেয়াৰ চেণ্টাৰৰ পৰা পলোৱাৰ চেষ্টা কৰাৰ পিছতে পুনৰ লখৰাৰ কেন্দ্ৰীয় কাৰাগাৰলৈ স্থানান্তৰ কৰা হৈছে 42জন কয়দী। কাৰাগাৰতে চিকিৎসা কৰা হ'ব কৰোণা আক্ৰান্ত কয়দীসকলক। এয়া শেহতীয়া খবৰ, কাৰণ আমি যিহেতু জনাইছিলোঁ যে দুদিনকৈ পলায়ন কৰিবলৈ চেষ্টা কৰিছিল। প্ৰথম দিনা পলায়ন কৰা দুটা কয়দীৰ এটা ঘাটিগাঁও আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়, কিন্তু পাছৰ দিনাখন পলায়ন কৰিবলৈ লওঁতে যিহেতু তাত আৰক্ষীয়ে উপস্থিত হৈ শূন্যলৈ গুলীচালনা কৰাৰ দৰে এক ঘটনা সংঘটিত হ'বলৈ পালে, গতিকে নিৰাপত্তাৰ খাতিৰত পুনৰ কেন্দ্ৰীয় কাৰাগাৰলৈ ঘূৰাই অনা হ'ল 42টাকৈ কয়। এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক উৎপল হালৈ। এই প্ৰতিবেদন আগবঢ়ায় বাতৰি প্ৰাপ্তি দিছোঁ, নমস্কাৰ। নিশ্চিতভাৱে যোৱা 10 জুলাইতে আমি বাতৰি সম্প্ৰচাৰিত কৰিছিলোঁ যে কেন্দ্ৰীয় কাৰাগাৰ ক্ৰমান্বয়ে কোভিড হস্পিটেললৈ ৰূপান্তৰিত হ'ব, আৰু সেই বাতৰিৰ আজি সত্যতা প্ৰমাণ হ'ল। কিয়নো যোৱাকালি যি ঘটনা সংঘটিত হৈছিলে সোণাপুৰলৈ পৰহি যিহেতু 184জনকৈ কয়দীৰ দেহত ধৰা পৰিছিলে কোভিড-19, আৰু হাজতিৰ দেহত এই 184জনৰ দেহত ধৰা পৰাৰ লগে লগে তেখেতসকলক নিয়া হৈছিলে সোণাপুৰত থকা কোভিড হস্পিটেললৈ, আৰু নিয়াৰ সময়তে কিছু বেমেজালি হৈছিলে যাৰ ফলত দুজনকৈ কয়দী পলায়নৰ ঘটনা সংঘটিত হৈছিলে। আৰু যদিহে চোৱা যায় প্ৰত্যেক দিনে বৃদ্ধি পাই আছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা, আৰু কেন্দ্ৰীয় কাৰাগাৰত ইতিমধ্যে যদি সেই সংখ্যা যদি মই কওঁ, কেন্দ্ৰীয় কাৰাগাৰত আক্ৰান্ত ৰোগীৰ সংখ্যা হ'ল আজিৰ তাৰিখত 338গৰাকী, আৰু এই 338জন কয়দী যিহেতু কৰোণাত আক্ৰান্ত হৈছে, আক্ৰান্ত হোৱাৰ সময়ত যিহেতু ইয়াতে হস্পিটেল নাছিলে নোহোৱাৰ বাবে তেখেতসকলক ৰাণীলৈকে নিয়া হৈছিলে আৰু সোণাপুৰলৈ নিয়া লৈছিলে। সোণাপুৰলৈ নিয়াৰ সময়তে দুজনকৈ কয়দী পলায়ন কৰিছিলে, আৰু পলায়ন কৰাৰ পিছত চৰকাৰে, আমি পূৰ্বেই কিন্তু বাতৰি সম্প্ৰচাৰিত কৰিছিলোঁ যে 10 জুলাই তাৰিখে যে পিছত হয়তো পৰৱৰ্তী পৰ্যায়ত কেন্দ্ৰীয় কাৰাগাৰ হস্পিটেল ৰূপান্তৰিত হ'ব, আৰু যোৱাকালি আমাৰ যিটো বিশ্বস্ত তথ্য আছে আৰু সূত্ৰ আছে আৰু ভিজুৱেল আছে যে ইতিমধ্যে কেন্দ্ৰীয় কাৰাগাৰ হস্পিটেললৈ ৰূপান্তৰিত হৈছে, আৰু হস্পিটেলত যিসমূহ কয়দীক পুনৰ বাহিৰলৈ নিয়া হৈছিলে হস্পিটেলৰ বাবে চিকিৎসাৰ বাবে, কেনে সেয়া লাগিলে সোণাপুৰে হওক বা ৰাণীলৈকে হওক, কিন্তু তেখেতসকলক পুনৰ যোৱা নিশা উভতাই আনিছে। উভতাই আনি এতিয়া কেন্দ্ৰীয় কাৰাগাৰতে হস্পিটেল চিকিৎসাধীনৰ ব্যৱস্থা কৰিছে। আৰু আমি এই মুহূৰ্তত News18 দৰ্শকসকলক জনাওঁ যে 184জনকৈ ৰোগী আক্ৰান্ত হৈছিলে সৰ্বাধিকভাৱে, আৰু যোৱাকালিও মহানগৰীত 511জনকৈ ৰোগী, আৰু এয়া ৰোগী আনিবলৈ যোৱা কিছু দৃশ্য, আৰু ৰোগী আনিবলৈ এনেদৰে বাহনসমূহ গৈ আছে যিহেতু এতিয়াও 184জন আৰু তাৰ পূৰ্বে 150জন আক্ৰান্ত হোৱা বুলি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিলে। সেয়েহে মুঠ আক্ৰান্তৰ সংখ্যা আজি চোৱা যায় 338জন, আৰু 338জন ৰোগী আক্ৰান্ত হোৱাৰ বাবে বিভিন্ন স্থায়ীলৈকে তেখেতসকলক নিছিলে বিভিন্ন হস্পিটেললৈকে, আৰু এতিয়া তেখেতসকলক পুনৰ উভতাই আনিছে। উভতাই আনি থকা দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে, আৰু উভতাই অনাৰ নিশাৰ দৃশ্যও বন্দী হৈছে। আৰু আমি যদি কওঁ 200খন বেড সাজু কৰা হৈছে ভিতৰত, আৰু মই পুনৰ কৈছোঁ যে কেন্দ্ৰীয় কাৰাগাৰ ভিতৰত 200খন বিচনা সাজু কৰা হৈছে কোভিড হস্পিটেল হিচাপে ৰূপান্তৰিত কৰাৰ লগে লগে, আৰু 200খন হস্পিটেল ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হোৱা বুলি এক, বা যি ৰোগীৰ সংখ্যা ভৰ্তি হোৱা বুলি আমাৰ তথ্য আছে, আৰু 338গৰাকী ৰোগী আক্ৰান্ত হৈছিল যদিও এতিয়া তাৰে কিন্তু যথেষ্ট সংখ্যকে সুস্থ হৈ উঠিছে আৰু তেখেতসকলৰ নিগেটিভ হোৱা বুলি আন এক বিশ্বস্ত সূত্ৰে আমাক জনাইছে। আৰু 200খন বিচনাযুক্ত হস্পিটেললৈ এতিয়া ৰূপান্তৰিত হৈছে কেন্দ্ৰীয় কাৰাগাৰ, আৰু কেন্দ্ৰীয় কাৰাগাৰত যদিহে চোৱা যায় বিগত কেইদিন ভয়ংকৰভাৱে আক্ৰমণৰ বলি হৈছিলে, আৰু এজন কয়দীয়ে উল্লেখ কৰিছিলে যে 95% লোক আক্ৰান্ত হৈছিলে। তাৰ বিপৰীতে কিন্তু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সেই দাবী মানি লোৱা নাছিলে, তেখেতে কৈছিলে 30% লোকে আক্ৰান্ত হৈছিলে। কিন্তু এতিয়া যিহেতু ৰোগীৰ সংখ্যা বৰ্ধিত সংখ্যাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া ভিতৰতে কেন্দ্ৰীয় কাৰাগাৰৰ হস্পিটেললৈ ৰূপান্তৰিত কৰিছে, আৰু 10 জুলাইতে আমি News18 দৰ্শকসকলক সেই বাতৰি সম্পৰ্কে কৈছিলোঁ যে কেন্দ্ৰীয় কাৰাগাৰ যিকোনো মুহূৰ্ততে হ'ব পাৰে কোভিড হস্পিটেল, আৰু সেই বাতৰিৰ সত্যতা নিৰূপণ হ'ল। আৰু এতিয়া যদিহে উল্লেখ কৰা যায় যে কোভিড হস্পিটেলত আক্ৰান্ত 200খন বিচনাৰে সাজু কৰা হৈছে কেন্দ্ৰীয় কাৰাগাৰ, আৰু পৰৱৰ্তী পৰ্যায়ত কিন্তু সেই 200খন বিচনাৰ পৰা অধিক কৰাৰো সম্ভাৱনা নুই কৰিব নোৱাৰি।